আপন মানুহবোৰ। কবি নীলিম কুমাৰ। তেনেহলে সেই পথাৰখন নাছিলেই যিখন পাৰ হৈ ইমান দিনে আমি সেই গাঁওখনলৈ গৈছিলোঁ। আমাৰ আপোন মানুহবোৰ আছিল সেই গাঁওখনত। আমি যেতিয়া গাঁৱলৈ গৈছিলোঁ, তেওঁলোকে ৰ'দ বা বৰষুণত ছাতি লৈ সেই পথাৰখনতেই আমালৈ ৰৈ আছিল। উভতিলে তেওঁলোকে আমাক পথাৰখনলৈকে আগবঢ়াই থবলৈ আহিছিল, যিখন পথাৰ কোনোদিনে নাছিলেই, যিখন পথাৰ কোনোদিনে নাছিলেই। সেইখন পাৰ হৈ আমি যিখন গাঁৱলৈ গৈছিলোঁ, সেই গাঁওখন আৰু আমাৰ আপোন মানুহবোৰো তেন্তে নাছিলেই কোনো কালে। ধন্যবাদ।